গৈছে যে কোনবা মৰিল নেকি নাই মৰা নাই মৰা হ কম পাই যাব ও তাৰ মানে মই গলে মৰবো নেকি ৰ গছু ও তেখে বেমাৰৰ সম্মানে মনে গৈ বহি থাক এলে ঘটনা হলে জীৱন থাবা নাছো মই ঘৰৰ মানুহ भरोसेमंद साथी ओ माँ निरुद माने की पंचर को आज छारी देहू नहीं तो